প্ৰকৃততে আচলতে হৈছিল কি দুদিনমানৰ পৰা ছ'চিয়েল মিডিয়াত এজনী ছোৱালীয়ে অকল জি এম চিখনকে দোষ দি পেলাই তেওঁ খুব চিঞৰি চিঞৰি কান্দি আছে অতি সুন্দৰ মৰম লগা ছোৱালী কিন্তু প্ৰকৃততে তাই হৈছিল কি নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিছোঁ মোৰ আন এটি নতুন ভিডিঅ' আৰু মই যে ক'লো দুদিনমানৰ পৰা ছ'চিয়েল মিডিয়াত মই দেখাৰ দৰে আপোনালোকেও চাগে দেখি আছে এজনী অমায়িক মৰম লগা ছোৱালীয়ে খুব চিঞৰি চিঞৰি কান্দি থাকে আৰু তাই কন্দাৰ কাৰণে মোৰো কি হৈছে জানেনে চকু পানী ওলাই আহে কিয় ওলাই আহে ছোৱালীজনী যেতিয়া সেই কান্দি থকা ফটোখন দেখোঁ বা ভিডিঅ'টো দেখোঁ তাৰ কাষতে কি হয় ছোৱালীজনী কলেজলৈ যোৱা এটা ড্ৰেছ পিন্ধি পেলাই কি সুন্দৰকৈ পচ দি আছে সেই ফটোখন দেখি নিশ্চয় মোৰ দৰে আপোনালোকৰো চাগে মনটো সেমেকি উঠে নহয়নে বাৰু কিন্তু কি জানে ইমান নিউজ চাইছোঁ কোনেও কিন্তু প্ৰকৃত কথাটো নকয় মুঠতে সেই ছোৱালীজনীয়ে অকল কৈ থাকে যে জি এম চি ভুলৰ কাৰণে জি এম চি ভুলৰ কাৰণে মোৰ ভৰিটো এনেকুৱা হ'ল মুখ্যমন্ত্ৰীক তেওঁ আহ্বান জনাইছে যে মোৰ ভৰিখন ভাল কৰি দিয়ক আৰু এতিয়া উপায়ন্ত হৈ তেওঁলোক মানে ইমান সুস্থ সবল পৰিয়ালৰো নহয় তথাপিও বহুতে অলপ অলপ হ'লেও সহায় কৰিছে আৰু তেওঁলোকৰ ঘৰৰ সদস্যসকলে ইতিমধ্যে তেওঁক পাটনালৈ নিয়া যোজা কৰিছে পাটনালৈ নিছে মই যেতিয়া মানে নিউজটো দেখিছোঁ তেতিয়া তাৰপিছতে কি হয় জানেনে প্ৰকৃত ঘটনাটো কি হয় তেওঁতো তেনেকৈয়ে কয় ন জি এম চি গাতে দুখটো দিয়ে আৰু মানে জি এম চি ভুলৰ কাৰণে মোৰ ভৰিটো এনেকুৱা হ'ল বুলি কয় তাৰপিছত গৈ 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 বাতৰি কিছুমান এনেকুৱা আছে মানে আগখিনি কয় মানে প্ৰথমখিনি নকয় মানে আগৰ পৰা গুৰিলৈকে যেনেকৈ বুজাই দিব লাগে সেইবিলাক নকয় পাবত গজা কিছুমান চেনেল আছে তেওঁলোকে মুঠতে কান্দি থকাখিনি দেখায় কিহৰ পৰা কি হ'ল সেই কথাটো কিন্তু কোনেও মানে বিশ্লেষণ কৰি কথাটো নকয় আৰু লাষ্টত এটা চেনেলত মই পালোঁগৈ কি জানেনে সেই তাইৰ নামটো আছিলে পূজা সেই মৰম লগা ছোৱালীজনীৰ নামটো হল পূজা নাম যেনেকুৱা ছোৱালীজনী মৰম লগা তেনেকুৱাই পূজা আৰু তেওঁ কি হৈছিলে ভৰিটো ভাগিছিলে ভৰিটো ভগাৰ পিছত তেওঁক আনিছিল জি এম চিত কিন্তু জি এম চিত কি হ'ল নহ'ল সেইটো ভগৱান জানে তেওঁলোকে হেনো ক'লে কি বোলে ভৰিটো তেওঁ ইতিমধ্যে হাড়ডাল বোলে পচি গৈছে আৰু সেই ছোৱালীজনীৰ কথাখিনি কোৱাৰ লগে লগে হাড়ডাল পচাৰ লগে লগে মোৰ আজি দুবছৰমানৰ আগত দুই তিনিবছৰ হৈছে এটা কথা মোৰো তেনেকৈ হেৰি লাগিল এক্সিডেণ্ট হৈছিলে জামগুৰিত সেই চাকৰি কৰে কিন্তু সেই ল'ৰাজনে চাক তাৰপিছত ডাম্পাৰনে কিবা এনেকুৱা এখন উঠি গৈছিলে তাৰপিছত লগে লগে গুৱাহাটী আনিলে জি এম চিতে আনিছিলে বাৰু জি এম চিৰ পৰা নিমকেয়াৰটো আনিলে নিমকেয়াৰিও নোৱাৰিলে তাৰপিছতে কি হ'ল কথাটো নাজানো জি এম চিত বোলে চৌবিছ ঘণ্টাৰ ভিতৰতে মুঠতে আনি পাইছিলেহি পোৱাৰ পিছতে ক'লে যে ভৰিটো ইতিমধ্যে বোলে ডেমেজ হৈ গৈছে আৰু সেইটো কাটি পেলাব লাগিব আৰু তেওঁলোকে কি কৰিলে লগে লগে বাহিৰলৈ লৈ গ'ল বাহিৰত গৈ পেলাই সম্পূৰ্ণ সেই ভৰি চাকৰি কৰা ল'ৰাজনৰ ভৰিখন কাটি দিলে আৰু মোৰ এনেকুৱা লাগিছে সেই ছোৱালীজনী যিহেতু এজনী গাভৰু ছোৱালী ন অতি মৰম লগা ছোৱালী তেওঁ যাতে সেই ভৰিখন তেনেকুৱা নহওক সেইটোৱে মানে বহুত মোৰ দুখ লাগিছে সিজনী তেনেকুৱা হয় আৰু কি কাৰণে কি দুখৰ ফলত তেনেকুৱা হ'ল সেইটো ভগৱানে জানিব নহয়নে আৰু সেই ছোৱালীজনীয়ে যেনেকৈ কান্দি থাকে সঁচাকৈ মনটো বহুত দুখ লাগে আৰু বোলে বহুত টকা পইচা থকা মানুহৰ ঘৰৰ তেনেকুৱাও নহয় তাৰপিছতহে মানে মই যেতিয়া সেই নিউজটো চালোঁ বিচাৰি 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 নিউজটো চালোঁগৈ চাওঁতে মানে গম পালোঁ তেওঁৰ মাতৃয়ে হয় চাগে সেইগৰাকী মই ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াম তাত সম্পূৰ্ণৰূপে কৈছে তেওঁলোকৰ সেই ছোৱালীজনীৰ ভৰিটো ভাগিছিলে আৰু ভৰিটো ভগা পিছত বোলে জি এম চিত যেতিয়া আনিলে তেতিয়া হেনো ক'লে কি মাহ হাড়ডাল একদম পচি গৈছে চাওকচোন এইটো ক'ম বাৰু কেনেকুৱা ভয়ানক কথা কওকচোন জি এম চি নামটোৱেই কিমান একেবাৰে মানে সুন্দৰকৈ আৰু আপোনালোকে এতিয়া দেখিছেনে নাই জানো মামা আচলতে কি জানে কামতকৈ মানে নামটো বেছি জিলিকাইছে ভিতৰ চৌৰা কথাটোতো আপোনালোকে গম নাপায় এতিয়া বোলে আকৌ অধ্যক্ষজনক বোলে চেঞ্জ কৰিলে আপোনালোকে নিজেই কওকচোন মাজতেতো আছে প্ৰথমতে আছিলে অভিজিত নহয়নে অভিজিত ভট্টাচাৰ্য তাৰপিছতে আহি গ'ল সিদিনাখন যে সেই পোৱালিকেইটা যে তেনেকুৱা হৈছিলে সেই পোৱালিকেইটা হওঁতে অচুত কি আছিলে অচুত বৈষ্ণ্য কিহে আছিলে নহয় জানো সেইজনৰ কথাটো এতিয়া গ'ল গৈ পেলাই এতিয়া আকৌ নতুন এজন অধ্যক্ষ আনিছে নাজানো আৰু কেনেকুৱা কি হয় ভগৱানজনে হেৰি থাকে অধ্যক্ষ সিজনক সলাই থাকিলেও কিবা হ'বনে কিন্তু এইজন অধ্যক্ষই কি কৰে নাজানো অভিজিত বোলা অধ্যক্ষজনো বাৰু বিশেষ বেয়া নাছিলে তেওঁ বহুত মানুহক সহায় কৰিছে এই কিছুমান বেয়া গুণ থাকিব পাৰে সেইটো ক'বলৈ নাযাওঁ ন মানুহৰ ভাল গুণ বেয়া গুণ দুয়োটা থাকে কিন্তু এতি মাজৰ যিজন সেই বাচ্ছাকেইটাৰ হৈ পেলাই যে হেৰি কৰিছিলে অভিজিত বোলা সেইজন অভি নহয় চৰি দেই মই কিবাহে কৈ দিছোঁ অশ্যুত চ অশ্যুত বৈশ্য সেই বৈশ্যজনক ইতিমধ্যে বোলে হেৰি কৰিছিলে আৰু সেয়া মামাই দিছে বিগ ব্ৰেকিং নিউজ দেখাই আছিলে আৰু আপোনালোকক মই এইখিনিতে কওঁ সেইদিনাখন মই ইয়াৰ ওপৰতো অশোক সিংঘাল স্বাস্থ্যমন্ত্ৰী তেওঁ হৈ পেলাই এটা মই ভিডিঅ' দিছিলোঁ সেই বাচ্ছাকেইটা হৈ পেলাই তেতিয়া মামায়ে আপোনালোকে দেখিছিলেনে মোৰ পাতি লৈছিলে যে জি এম চিৰ মানুহে ময়ে ময়ে মানে স্বাস্থ্যমন্ত্ৰী তেনেকৈ বুলি কৈ থৈ দিলে দুখটো নিজৰ কাত দি থৈ দিলে কিন্তু এতিয়া আকৌ কি কৰিছে জানেনে সেই স্বাস্থ্যমন্ত্ৰী যিজন নামত অশোক সিংঘাল স্বাস্থ্যমন্ত্ৰী সেইজনে আকৌ কৈছে কি এতিয়াৰ পৰা বোলে হেৰি দৰৱবিলাক হেনো ব্ৰেণ্ডেড দৰৱ হ'ব বোলে দেই কম দামী দৰৱবিলাক বোলে নিদিয়ে মই কিন্তু ভিডিঅ'টোত কথাখিনি কৈছিলোঁ যে একে সস্তীয়া যিটো দৰৱৰ নেকি দুই টকা তিনি টকা পাঁচ টকা দহ টকা এইবিলাকত কিনিবলৈ পায় তেনেকুৱা দৰৱবিলাকহে মানে জি এম চিত হেৰি কৰে মানে দিয়ে যোগান ধৰে আৰু দামী দৰৱবিলাক কিন্তু সেই তাৰ কাষতে থকা ফাৰ্মাচীবিলাকতহে পায় আৰু জি এম চিয়ে যিবিলাক দৰৱ লিখি দিয়ে সেই দৰৱখিনি কিন্তু আপোনালোকে বেলেগ ফাৰ্মাচীত নাপায় একো দেই জি এম চি ওচৰত থকা ফাৰ্মাচীসমূহতহে পায় আপোনালোকে নিজে মন কৰিবচোন আৰু এইবিলাক কথা ক'লে আপোনালোকে হয়তো বেয়া পাব পাৰে কিন্তু বেয়া পালেও কথা নাই মই যিটো হয় সেইটোহে কৈছোঁ আৰু সেই ছোৱালীগৰাকীয়ে এতিয়া ধৰি আছে মুখ্যমন্ত্ৰীক হয়ো কিয়নো নধৰিব কওকচোন সেই ছোৱালীজনী উঠি অহা এজনী ছোৱালী গাভৰু ছোৱালী নহয় জানো আৰু তেওঁ যদি ভৰিখন ভগৱানে নকৰক যদি কাটি পেলাবলগীয়া হয় তেন্তে হ'লে কেনেকুৱা মানে দুখ লগা কথা হ'ব হয়নে নহয় বাৰু গতিকে তেনেকুৱা যাতে নহয় ভগৱানে তেনেকুৱা যাতে নকৰক ভাল কৰক আৰু এইখিনিতে এটা কথা ক'ব লাগিব মোৰো মোৰো ভৰিখন এবাৰ আপোনালোকে বিশ্বাস কৰক মানে আঁঠুৰ ওপৰত দুটুকুৰা হৈ গৈছিলে হা কিন্তু মোৰ বয়সটো তেতিয়া কম আছিলে খুব বেছি ধৰক চাৰে ছবছৰ সাত বছৰ এনেকুৱা আছিলে ভৰিটো ভাগি যোৱাৰ পিছত ভৰিটো মানুহৰ সাধাৰণতে ভাগেই নহয় জানো পৰিলে কৰিলে ভাগে বাৰিষা দিন আছিলে পিছলি গ'লোঁ কিন্তু কি হৈছিলে জানে এতিয়াৰ দিনত হোৱা হৈছেগৈ মোৰ ভৰিটো কাটিবলগীয়া হ'ল হয় কিয় ক'লোঁ কাটিবলগীয়া হোৱা হ'ল হয় বুলি জানে মোৰ আঁঠুটো সম্পূৰ্ণ আঁঠুৰ মানে ঘিলাটো যে ঘিলাটোৰ পিছ চাইডহে গুচি গৈছিলে আৰু সন্ত চাইটোৱে এটা পূৰা গাঁতৰ সৃষ্টি হৈ গৈছিলে আৰু মোৰ মায়ে সেইটো সময়ত মানে এটা চিঞৰ মাৰি কিনো ভগৱানে শক্তি দিলে নাজানো আৰু যেতিয়া মানে মোৰ ঘিলাটো পিছ চাইডে গুচি গ'ল মোৰ ভৰিটো মানে এনেকুৱা বেকা টাইপ হৈ গ'ল আৰু তেতিয়া মায়ে মানে কি কৰিলে ঘিলাটো ভগৱানে সেইটো কিজানি শক্তি দিলে নেকি এনেকৈ আনি পেলাই যেতিয়া আগফালে লগাই দিছে এটা শব্দ হৈছে মই সেই কথাটো কেতিয়াও নাপাহৰোঁ আৰু মই চিঞৰ মাৰি দিছিলোঁ এটা খাটাপকৈ শব্দ এটা হৈ গৈছে মানে চাগে হয়তো খাপে খাপে হিচাপে খাই গৈছে আৰু তাৰপিছত কি হ'ল মোক মেডিকেলত নিলে মেডিকেলত নিওঁতে একমাহ পোন্ধৰ দিন মোক ৰেষ্টত থাকিবলৈ দিলে দহ বছৰ মোক দৌৰা কোৰা কৰিবলৈ মানা কৰিলে আৰু ভয় খাই আছিলে কিজানি মই লেঙেৰা পেঙেৰা হওঁ বুলি মানে ছোৱালী মানুহৰ সেইটো এটা বহুত ডাঙৰ সমস্যা হৈ যায় হয়নে মই মানে পূজাৰ কথা ক'বলৈ গৈ মোৰ কথাটো কৈ দিলোঁ কিন্তু ভগৱানৰ কৃপাত মোৰ তেনেকুৱা মানে নহ'লে ভাল হৈ গ'ল দিয়কচোন যদি এতিয়াৰ দিনত হোৱা হয় কি কৰিলে হয় মোৰ ভৰিটো চাগে কাটিবলগীয়া হ'ল হয় বুলি কাটিব কাটি দিলে হয় চাগে আঁঠুঘীৰাটো নাইকিয়া কৰি মানে এইফালে গ'ল এইটো আনিব নোৱাৰোঁ এনেকৈ কৰি পেলাই কাটি দিলে হয় কিন্তু তেতিয়াৰ দিনত আকৌ সেইবিলাক নাই দৰৱৰ বাদেও মোৰ কিন্তু লতা কোনোবাই কোনোবাই লতা চতা এনেকৈ দিছিলে নহয় সেই লতাবিলাকো বান্ধিছিলোঁ মানুহে যিমানে কিন্তু মোক কওক বোলে অন্ধবিশ্বাস অন্ধবিশ্বাস সেইবিলাক ক'লেও মই সেইবিলাক হেৰি নকৰোঁ কিন্তু লতায়ো বহুত মানুহে দিয়ে হাড় জইন কৰা লতা সেই লতায়ো কিন্তু বহুতবিলাক মানে হাড় জইন কৰা তেনেকুৱা মই দেখিবলৈ পাওঁ আৰু পাইছোঁ বা মোৰ ডাঙৰটো ল'ৰাৰ ক্ষেত্ৰতো তেনেকৈ হাতটো ভাঙোঁতে ডক্টৰডালে নিছোঁ নিনিয়া নহয় তাৰ মাজতো কিন্তু মই লতা বান্ধিছোঁ দেই আপোনালোকে মোক মূৰ্খ কয় কিবা কয় কওক কিন্তু সেই পূজা নামৰ ছোৱালীজনীৰ কথা ক'বলৈ গৈ মই এইখিনি কথা কৈ পালোঁ আৰু আপোনালোকৰ মাজলৈ বহুতে মই কালি এটা লাইভত আহিও মই সুধিছিলোঁ যে পূজাৰ আচলতে ভৰিখনৰ হৈছিল কি কোনেও কিন্তু ক'ব পৰা নাছিলে কৈছে বাইদেউ আমি সেইবিলাক পোৱা নাই অকল কান্দি থকাহে পাইছোঁ আৰু মই বিশ্বাস কৰক আপোনালোকক খুচৰি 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 সেই মেইন কথাখিনি মই আনিলোঁ আৰু তেওঁ নিজ মাতৃৰ মুখেৰে আপোনালোকে শুনি লওকচোন কথাখিনি দৃশ্য এক পুনৰ ফাদিল জি এম চি এছৰ ভুল চিকিৎসা তাতে কেৱল জি এম চি এছৰ ডাক্তৰৰ ভুল চিকিৎসাৰ বাবেই তাই বিচনাত চট পতাই এইদৰে কান্দি আছে ডাক্তৰ ভগৱান বুলি ভাবোঁ ডাক্তৰে যেতিয়া এজন লোকৰ জীৱনৰ সৈতে খেলা খেলে আপুনি ডাক্তৰক কি বুলি বিশ্বাস কৰিব টকা নাই বাবেই এটা শৰীৰৰ ওপৰত অত্যাচাৰ চলিছিল নেকি জি এম চি এইচৰ ভুল বুলি ক'লে পৰিয়ালে এইগৰাকী ছাত্ৰীৰ ভৰিখনৰ মাত্ৰ এডাল হাড় ভাঙিছিল কিন্তু এতিয়া গোটেই ভৰিখনেই গেলিব ধৰিলে ইয়াৰ বাবে মূল দায়ী জি এম চি এছৰ চিকিৎসকৰ ভুল চিকিৎসা কি হব এতিয়া এইগৰাকী ছাত্ৰীৰ ভৰিখন জি এম চি এছত তাইক নিয়াতো ভুল হৈ গৈছিল নেকি মেট্ৰিক পাছ কৰি মাত্ৰ এসপ্তাহ কলেজ গৈছিলহে এতিয়া ঘৰখনত কেৱল মৰম লগা ছোৱালীজনীক লৈ কান্দোন আৰু কান্দোন ভুল কাৰ এইবাৰ আমি দেখুৱাম জি এম চি এছৰ একাংশ ডাক্তৰ কাহিনী সামাজিক মাধ্যম যোগে লাভ কৰা এক বিশেষ খবৰ প্ৰাৰ্থপ্ৰম বৰা নামৰ এগৰাকী যুৱকে লিখিছিল বাৰ তাৰিখে ৰাতিয়ে এক্সিডেণ্ট হৈ চৈধ্য তাৰিখৰ ৰাতি এঘাৰমান বজালৈ জি এম চি এছৰ অৰ্থপেডিক্স ৱাৰ্ডত ভৰ্তি হৈ আছিল দিব্ৰ গতিত থকা বলেৰ' এখনত খুন্দাত শিৱ জয়ন্তৰ পৰা পেলভিক বন খুলি ডিছলকেট হৈছিল এডমিট হোৱা প্ৰায় আঠচল্লিছ ঘণ্টাৰো অধিক সময় ধৰি এই পিঠিখনৰ সামান্য ড্ৰেছিং কৰিবলৈ কাণ্ড জ্ঞান নাছিল জি এম চি এছৰ প্ৰথম দিনাৰ বাহানা আছিল ৰবিবাৰে মানুহ নাই দ্বিতীয় দিনালৈ তেওঁ পিঠিখন হস্পিটেলৰ বেডশ্বীটত আঠা লাগি ধৰা দেখি ডাক্তৰক কৈছিল ছাৰ কিবা এটা মলম বা পাউদাৰ দিয়ক মই নিজেই লগাই ল'ম বুলি কিন্তু উত্তৰ আহিল আমাৰ ইয়াত নাই বাহিৰৰ ফাৰ্মাচীৰ পৰা আনি লগালেই হ'ল তেতিয়ালৈকে কঁকালৰ কোনোধৰণৰ চিকিৎসা হোৱা নাছিল ইনফেক্ট ডাক্তৰে দেখাও দিয়া নাছিল এজন ইমাৰ্জেঞ্চি ৰোগীক বেজী আদি আগবঢ়াই দিয়াটো কিমানসংগত তেওঁৰ হাতত ফিজ তোলা লগাওঁতে ইণ্টাৰ্ণশ্বিপে তিনি চাৰিবাৰ হানি খুচি থকা দৃশ্য চাই এগৰাকী চিনিয়ৰ কাষত থিয় হৈ ইনষ্ট্ৰাকশ্যন দি আছিল যে ছাৰ বাইদেউসকলৰ নিজৰ শৰীৰৰ দেখি দুদিনৰ জি এম চি এছৰ পৰা ডিচাৰ্জ লাগতে কিন্তু ডাক্তৰ নাই ছিনিয়ৰ নাই আমাৰ হাতত নাই আদি গান গাই গাই দিনৰ পৰা ৰাতি কৰি দিয়াৰ পিছত ডাক্তৰ নাৰ্ছৰ লগত সন্ধিয়াৰ পৰা যুঁজি যুঁজি অৱশেষত ৰাতি এঘাৰ বজাত লামালৈ তাৰ পৰা বিদায় লৈছিলো এতিয়া মূল কথা হ'ল লিখিছে যে ৰাতি তীৱ গতিত থকা গাড়ীৰ তাণ্ডৱ নিৰ্দোষী খুন্দিয়াই পলায়ন জি এম চি এছৰ অটপালি আৰু হস্পিটেল কৰ্তৃপক্ষৰ ভুলত প্ৰাণ যোৱা ধৰণৰ আপোনাৰ লগত হোৱা হিট এণ্ড ৰাণৰ ঘটনাৰ তদন্ত হ'বলৈ আপোনাক খুন্দিয়াই যোৱাবোৰ নন্দিনী কাশ্যমৰ দৰে ফেম থকা মানুহ হ'ব লাগিব তেতিয়াহে চাগে চৰকাৰে হস্তক্ষেপ কৰিব এদিনা বিভিন্ন ধৰণৰ পষ্ট লিখিলে এই ধৰণৰ পষ্টসমূহৰ পৰা জানিব পৰা গ'ল যে জি এম চি এছৰ কুকাণ্ডৰ কথা জি এম চি এছৰ গাফি গাঠিৰ কথা চৰকাৰী চিকিৎসক নাৰ্ছ একাংশ কৰ্মচাৰীৰ কথা কেতিয়ালৈকে ব্যৱস্থা ল'ব এইসকলৰ ওপৰত চৰকাৰে ব্যৱস্থা লোৱাটো বিচাৰিছে চৰকাৰী চিকিৎসালয়ৰ চৰকাৰী কৰ্মচাৰীৰ ওপৰত অন্যথা বহুতৰে লগত ঘটিব ভুল চিকিৎসা অন্যথা বহুতৰ লগতে ঘটিব হিট এণ্ডৰ দৰে ঘটনা অন্যথা বহুতে এইখন পৃথিৱীৰ পৰা বিদায় মাগিব লাগিব কেৱল মাথো চৰকাৰী চিকিৎসালয়ৰ সুকাণ্ডৰ বাবে এতিয়া নিশ্চয় আপোনালোক বহুতেই মোৰ ভিডিঅ'টোৰ দ্বাৰা গম পালে যে পূজা শৰ্মাৰ আচলতে ভৰিখন হৈছিল কি আৰু গম পোৱাৰ পিছত আপোনালোকৰ মনটো নিশ্চয় বেয়া লাগিছে নহয়নে বাৰু বেয়া লাগিবই দিয়কচোন উঠি অহা এজনী সৰু মৰমলগা ছোৱালী নহয়নে আৰু তাইক কলেজলৈ গৈ থকা ছোৱালী ভগৱানক এইটোৱেই মানে প্ৰাৰ্থনা জনাইছোঁ যাতে তেওঁ ভৰিখন ভাল হৈ আহে যাতে তেওঁ কাটিবলগীয়া নহয় এইখিনিয়ে আছিলে ক'বলগীয়া আৰু সঁচাকৈ বহুত দুখ লাগে মানে উঠি অহা এজনী ছোৱালী মানে ধ্বংস হোৱাৰ নিচিনা হয়নে নহয় যি মানে ভৰি এখন যদি জন্মতে নাইকিয়া হয় তেতিয়াও বেলেগ কথা কিন্তু মানে হঠাৎ মাজভাগত তেওঁ নাইকিয়া হৈ যোৱাটো কিমান মৰ্মমান্ত্ৰিক কথা নহয় জানো সেইকাৰণে ক'লোঁ সঁচাকৈ সাৱধানৰ মৰণ নাই আপোনালোকেও ঘপকৈ অকল ডক্টৰৰ ওপৰতে নিৰ্ভৰশীল নহ'ব দেই লতা মানে হাড় ভঙাৰ ক্ষেত্ৰত হাড় জইন হোৱা লতাও পোৱা যায় বহুতে দিয়ে ছ'চিয়েল মিডিয়াতো কিছুমান এনেকুৱা পোৱা যায় দিয়ে আজি দিনতো তেনেকুৱা লতা লগোৱা মানুহ আছে হাৰ্টাল জইন কৰিব পাৰে আৰু মই আপোনালোকক উদাহৰণটো দি দিছোঁ মোৰ ক্ষেত্ৰতো মই তেনেকুৱা কৰিছোঁ কিন্তু মোৰ প্লাষ্টাৰ কৰা হৈছিলে দিয়কচোন একদম ফুল প্লাষ্টাৰ বুকুলৈকে দুইটা ভৰিয়ে গতিকে সেইখিনিয়ে আছিলে ভিডিঅ'টো আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে পূজা আকৌ আমাৰ মাজলৈ তেনেকৈ সুস্থ শৰীৰে সুস্থ ভৰি এখন লৈ যাতে আমাৰ মাজলৈ আকৌ ঘূৰি আহে সেইখিনিয়ে আছিলে আৰু সকলোকে ভগৱানে ভালে কোষলে ৰাখক তাকে কামনা কৰি মোৰ ভিডিঅ'টো সাম আমনি মাৰিছো বাই বাই